বাঘটো বিগত বছৰবিলাকত বাঘৰ সংখ্যা যথেষ্ট বৃদ্ধি পাইছে। বাকী জীৱ জন্তুৰ লগতে টুৰিষ্টে খুব আনন্দ লাভ কৰিছে কাজিৰঙাত আহি পেলাই যে সঘনাই বাঘৰ চাইডিং হৈছে, তাক লৈ আমিও হেপী, লগতে পৰ্যটকসকলো হেপী। আৰু বিগত দিনবিলাকত মানে আপোনাৰ বাঘৰ সংখ্যা বুলি নহয় বহুত জীৱ জন্তুৰ সংখ্যা বাঢ়ি গৈছে আৰু কাজিৰঙাখন বহুত ধুনীয়া হৈ গৈছে তাৰ কাৰণে চাবলৈ। আৰু বিগত বৰ্ষটোলৈ বেছি টুৰিষ্টো আহিছে আৰু আগতেতো ধৰক এই এপ্ৰিল মে' মানে ধৰক আহি আছে মে' মাহলৈকে আমাৰ বুকিঙেই আছে এতিয়াও, তো বহুত ভাল হৈছে মানে এইটো বিদেশী পৰ্যটকটো সংখ্যা যথেষ্ট বৃদ্ধি পাইছে। আৰু মোদী অহাৰ লগে লগে আমাৰ মাননীয় প্ৰধানমন্ত্ৰী অহাৰ লগে লগে কাজিৰঙাত মানে বহুত পৰ্যটকৰ বৃদ্ধি হৈছে বুলি মই ভাবোঁ। নিশ্চয়কৈ আগতকৈ কাজিৰঙাৰ যিটো টাইগাৰ চেণ্টিংটো বহুতখিনি হেৰি হৈছে আৰু এতিয়া আমাৰ যিটো ৰাইনোচেণ্টিক টুৰিজিম আছিলে এতিয়া টুৰিজিমটো চেঞ্জ হৈ পেলাই এতিয়া টাইগাৰ চেণ্টিকো হৈছে। আৰু বিশেষকৈ বুঢ়া পাহাৰ আৰু কহৰা বনাঞ্চলত বাঘৰ চাইটিংটো বহুত ইজি হৈ পৰিছে, বিশেষকৈ পাছবেলা সময়খিনি, আৰু সেইটো লৈ পেলাই বহুতখিনি লোকেল টুৰিষ্ট বহুতখিনি বাঢ়িছে। কিন্তু এতিয়ালৈকে আমাৰ সেই যিটো কোৱালিটি থকা টুৰিষ্ট এতিয়াও বহুতখিনি কম। আৰু এতিয়া মেইন টাইগাৰ চেণ্টিক টুৰিজিম বুলি ক'লে আমি চেণ্ট্ৰেল ইণ্ডিয়াক আৰু ৱেষ্ট ইণ্ডিয়াকে আমি ভাবোঁ, কিন্তু এতিয়া ইষ্টাৰ্ণ পাৰ্ট অফ ইণ্ডিয়াত কাজিৰঙাই সেই যিটো মানুহৰ থিংকিংটো আছিলে আৰু যিটো এটা ব্ৰেণ্ডিং আছিলে নৰ্থ ইণ্ডিয়া আৰু চেণ্ট্ৰেল ইণ্ডিয়া, সেইটো চেঞ্জ কৰিছে। নিশ্চয় নিশ্চয় এইটো অল অভাৰ ৱৰ্ল্ডত এইটো এটা প্ৰচাৰ চলিছে যে আগতে কাজিৰঙা টাইগাৰ চাইটিং হোৱা মানে এটা বহুত ৰেয়াৰ কথা আছিলে, কিন্তু আজি এইটো সুলভ মূল্যৰ নিচিনা হৈ পৰিছে। Thank you.